নমস্কাৰ, মই নাহৰকটীয়া ৰুনুমি মহন্তই মহীশূৰৰ অসমীয়া সাহিত্য চৰ্চা অনুষ্ঠান পোহৰৰ জোনাকীলৈ অশেষ শুভকামনা জনাই পাঠ কৰিবলৈ লৈছোঁ কবি দেৱকান্ত বৰুৱাৰ এটি কবিতা সাগৰ দেখিছা। সাগৰ দেখিছা? দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মোৰি অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি? উঠিছে মৰিছে য'ত কামনাৰ কত ঢৌ, তোমাৰেই স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত, বুজা নাই অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত। দেখিছানে কেতিয়াবা ৰঙৰ উৎসৱ? মাজ নিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া বগা মাত? ভাবিছানে এটিবাৰো পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ? মই জানো তুমি কিটো জানা, হেৰা মোৰ হিয়াহীনা পিয়া। তুমি জানা মাথো তুমি তুমি মই মই, তুমিতো নাজানা হাই কিয় বাৰু কিয় আমি গাথো জয় পৰা মালতীৰে জয়ৰ গৌৰৱ মালা। মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱী দুখাৰ বোকাৰে আমি, হৃদয়ৰ ৰঙা তেজ ঢালি। প্ৰতিমাৰ পখালো চৰণ কিয় তুমি নুবুজিবা সখী, কিনো বেদনাত হস্থিত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জো আমি বিজয়াৰ বিফল সন্ধ্যাত। সন্ধিয়া আহিছে নামি থক হেৰা নালাগে জ্বলাব চাকি দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাকিবা তিমিৰ তুমি অন্ধকাৰ মোৰ জগতৰ।